পঞ্চম অধ্যায় পদ নিগদীশোক শুনিও কৃপৰ ভকতৰ সন্তাপ দেখিয়া পীতাম্বৰ ভৈলন্তয়াকুল কৃষ্ণ জগত জনক কমল নয়ন ভৰি বহ লোতক নিগদতি মানে কৈ থকা শোকগুৰুৱে কৈছে শনি অকণ নৃপবৰ মানে পৰীক্ষিতৰ কথা কৈছে সেই পৰীক্ষিত তুমি শুনাচোন এনেকৈ একান্ত ভকত উদ্ধৱৰ দুখ দেখি পীতাম্বৰ কৃষ্ণতত্বইও দুখ কৰিছে পীতাম্বৰ মানে পী পিতৰ যুগ অম্বৰ সমান পীতাম্বৰ পিত মানে হ'ল হালধীয়া অম্বৰ মানে পৰিধান কৰা হালধীয়া বস্ত্ৰ যিজনে পৰিধান কৰে তেওঁৰ নাম হ'ল পিতাম্বৰ কৃষ্ণতত্বইহে হালধীয়া বস্ত্ৰ পৰিধান কৰে সেইকাৰণে তেওঁৰ অনন্ত কোটি নামৰ এক নাম হ'ল পিতাম্বৰ কৃষ্ণতত্বই তেওঁৰ একান্ত ভকত উধৱৰ দুখ দেখি ভগৱন্তক কৃষ্ণই দুখ কৰিছে চকুৰ পৰা চকু পানী ওলাইছে এতিয়া আমি যদি চিন্তা কৰোঁ আমাৰ গাঁওখনত যদি কোনোবা এজন ব্যক্তিৰ মৃত্যু হয় কেইজনে কান্দে বাৰু গাঁওখনত কোনোবা এজন ব্যক্তিৰ মৃত্যু হ'লে কেইজনে কান্দে আশী শতাংশমান ব্যক্তিয়ে কি বুলি কয় বোলে কোন মৰিলে আমুক বৰ ভাল হ'ল দে সেইটো মৰিলে যদি কেলে তাৰমানে তেওঁৰ কৰ্মটোত জনসাধাৰণ আতিষ্ট হৈছে তেওঁৰ চিন্তাধাৰাটোৰ লগত গাঁৱৰ বাকীসকলৰ চিন্তাধাৰাৰ মিল নাই সেইকাৰণে সেই ব্যক্তিজনৰ মৃত্যুত গাঁওবাসীয়ে দুখ কৰাৰ সুখ কৰাৰ বিপৰীতে আনন্দহে কৰে বোলে ভালেই হ'ল সেইটো গ'ল যদি তেতিয়াহে গাঁওখনত অকণমান শান্তি হ'ব তাৰমানে তেওঁৰ আদৰ্শ তেওঁৰ চিন্তা শাস্ত্ৰৰ লগত মিল নাই সেইকাৰণে তেওঁৰ মৃত্যুত আপুনি মই দুখৰ পৰিৱৰ্তে অকণমান ভালহে পালোঁ এতিয়া শাস্ত্ৰই কি কৈছে উদ্ধৱৰ দুখত স্বয়ং সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী কৃষ্ণতত্তই কান্দিছে তেতিয়াহ'লে উধৱৰ আদৰ্শ উধৱৰ স্বভাৱ উধৱৰ চিন্তা উধৱৰ জ্ঞান কিমান সমাজৰ শীতৰ বাবে হ'ব লাগিব যাৰ বাবে জগতৰ ঈশ্বৰেও দুখ কৰিবলৈ বাধ্য হৈ গৈছে সেইখিনি চিন্তা আমি নিজক সুধিব লাগিব আৰু সেই চিন্তাখিনি অন্তত আমি নিজৰ স্বভাৱ চৰিত্ৰ বাক্য বচন ভাৱনাৰ লগত আমি যোগ কৰি ল'বলৈ চে চিন্তা চেষ্টা অব্যাহত ৰাখিব লাগিব ইৰামে পিতচি তেজিয়ানিশ্বাস স্নেহে উধ বধৰি বুলিলাস হালধীয়া বস্তুৰে নিজৰ চকুৰ পৰা ওলোৱা চকু পানী মচি মচি মহাভক্ত উদ্ধৱক আশ্বাসবাণী প্ৰদান কৰিছে স্নেহে মানে মৰমেৰে উধবক ধৰি সাৱটি ধৰি বুলিলা আশ্বাস উধ তুমি অকণমান শান্ত হোৱাচোন তেজী চিন্তা চিত স্থিৰ কৰা মহাশ তো দেখি সখী নসে হৃদয় তুমি তোমাৰ চিন্তা স্থিৰ কৰা চিত্ৰ স্থিৰ কৰা কিয়নো তোমাৰ দুখ দেখি ময়ো ধিৰেৰে থাকিব পৰা নাই উধ তুমি অকণমান শান্ত হোৱা তাৰ পৰিৱৰ্তে ওস্বৰূপে জানিলা তুমি আমাৰ বংশক সংঘৰীয়া বেচলিব নিশ্চয় সাধিলো উধ দেৱতাৰ যত কাজ নথাকিব ইঠাই তুহুমাত কিবা বাজ শুধ তুমি মোৰ পৰম বান্ধৱ তুমিতো দেখিছা চকুৰে যে মোৰ জন্ম হোৱা এই বংশটোৰ নাম যদু বংশ আৰু মই যাবলৈ ওলোৱাৰ প্ৰাক মুহূৰ্তত মোৰ যদু বংশক মই নিজে ধ্বংস কৰি দিছোঁ কিন্তু যদু বংশৰ ভিতৰত তোমাক মই ধ্বংস নকৰিলোঁ তোমাক কিন্তু মই ৰাখিছোঁ ধন এবাৰতো ভাবা বাকীসকল কি মোৰ মৰমৰ নাছিল বাকীসকল কি মোৰ আত্মীয় নাছিল যাৰ বাবে বাকীসকলক মই ধ্বংস কৰাৰ পাছতো তোমাকহে কেৱল মই ৰাখি থ'লোঁ মানে তুমিহে কেৱল মোৰ মৰমৰ আছিলা নেকি তুমিহে কেৱল মোৰ আপোন আছিলা নেকি নহয় তোমাক মই কিয় ৰাখিছোঁ নিৰ্দিষ্ট এক উদ্দেশ্য আছে উধ তুমি জানিবলৈ অন্তত এবাৰ চেষ্টা কৰা ভগৱন্ত বস্তুৱে এনেধৰণে প্ৰকাশ কৰিছে নিজ মুখৰ বাণী আৰু আমি সকলোৱে জানো যে ভগৱন্ত বস্তুৱে নিজৰ বংশক ধ্বংস কৰিছে কিয় কিয় কাৰণ যেই মুহূৰ্তৰ পৰা যদু বংশৰ ইষ্ট মিত্ৰ কুটুম্বই কৃষ্ণক ভাবিবলৈ আৰম্ভ কৰি দিলে যে কৃষ্ণ মোৰ বয়সৰ সৈতে সমান দেখোন কৃষ্ণ মোৰ লগৰীয়া কৃষ্ণ মোৰ ভতিজাটোৰ সমান বয়সৰ গতিকে কৃষ্ণ মোৰ ভতিজা এই সম্পৰ্কবিলাকক যিদিনাই যদু বংশৰ ব্যক্তিসকলে আনিলে মনলৈ সেইদিনাই কৃষ্ণই চিন্তা কৰিছে যে এতিয়া মই এওঁলোকক ধ্বংস কৰিব লাগিব কিন্তু যিদিনালৈকে কৃষ্ণক উপাঞ্চ্য তত্ত্ব হিচাপে মান সন্মান প্ৰদান কৰি আছিল সেইদিনালৈকে যদুবংশ মংগল সাধন হৈ আছিল কাৰণ কৃষ্ণক জগতৰ ঈশ্বৰ হিচাপে আৰাধনা কৰিছিল মান্যতা প্ৰদান কৰিছিল তেতিয়ালৈকে সকলোৱে মংগল আছিল যিদিনাই কৃষ্ণক নিজৰ ভতিজা বুলি সম্পৰ্কটো আনিলে যিদিনাই কৃষ্ণক নিজৰ পুত্ৰবয়সীয়া বুলি সম্পৰ্কটো আনিলে সেইদিনাৰ পৰা কৃষ্ণই চিন্তা কৰিলে যে যদুবংশক যদি মই ধ্বংস নকৰোঁ তেতিয়াহ'লে ইহঁতি কালক্ৰমত এই সংসাৰত কি কৰিবগৈ তাৰ কোনো ঠিকনা নাই ঠিক তেনেধৰণে ভাগৱত হ'ল ভগৱন্তৰ বাংময় মূৰ্তি সেইকাৰণে ভাগৱতৰ ক্ষুদ্ৰ সংস্কৰণ মহাৰাজ নৰনাৰায়ণৰ ৰাজসভাত কৃপালু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই হাতী মাৰি ভোৰকাত ভৰাইছিল নাম হ'ল গুণমালা তাকে আসনত ৰখা হৈছে সপ্তসলপীয়া সিংহাসনৰ একেবাৰে ওপৰৰ আমহি ঘৰত তাকে ধৌত বস্তুৰে আবৃত্ত কৰি গুণমালাক ৰখা হৈছে নহয়নে বাৰু প্ৰভুজনে এতিয়া সেই গুণমালা হ'ল বিশাল ভাগৱতৰ ক্ষুদ্ৰ ভাগৱত মানে ক্ষুদ্ৰ সংস্কৰণ এয়া হ'ল বিশাল ভাগৱত সেয়া হ'ল ক্ষুদ্ৰ কথাটো একেটাই কিন্তু সেই ভাগৱত বাংময় মূৰ্তি আমি যিদিনালৈকে শ্ৰদ্ধা সন্মান কৰি ভাগৱতত লিখা কথাবিলাকক মানি থাকিম সেইদিনালৈকে আমাৰ মংগল হৈ থাকিব কিন্তু যিদিনাই ভাগৱতত লিখা কথাবিলাক এই কিতাপতহে লিখি থৈছে বুলি ভাবি সেয়া ভাগৱতে ক'লে বুলিয়েই মই কিন্তু মানি নলওঁ দেই মই মোৰটোহে মানিম মই পূৰ্বপুৰুষৰ পৰা চলি অহাটোৱে মানিম তোমালোকে ভাগৱতত কোৱা ক'ত পালা নেজানো মই কিন্তু নামানো এইবুলি যিদিনাই আমি ওাই কৰিম ভাগৱতক সেইদিনাৰ পৰাই যদুবংশক ধ্বংস কৰাৰ নিচিনাকৈ ভগৱন্ত বস্তুৰ পৰা আমি মংগলৰ বিপৰীতে সেইদিনাৰ পৰা আমাৰ প্ৰত্যেকৰে অমংগল আৰম্ভ হৈ যাব সেইটোৱে হ'ল ভাগৱতৰ দৰ্শন আৰু তাকে ভগৱন্ত পুৰুষে উধৱক কৈছে উধৱ তুমি শুনা তোমাৰ বাহিৰে মই দ্বাৰকাত কাকো ৰখা নাই তোমাক কিয় ৰাখিছোঁ তাৰো এক উদ্দেশ্য আছে উদাৰকা নগৰ সাগৰত যায় বে তল মহি গলে লোকত মিলিবে বিমংগল পিৰিবেদূৰ জন কলি গুচিবে আচাৰ শুইবে অধৰ মটৰ তী যতে কপ্ৰজাৰ তুমি আমি দুয়ো গৈলে মিলিবে অনৰ্থ লুপ্ত হব জ্ঞান ইটো ভকতিৰ পথ অধৰ্মে পিৰিবে লোকজাই বে অধতি ভকতিক ৰাখি তুমি থাকি ও সম্প্ৰতি সম্প্ৰতি মানে বৰ্তমান তোমাক মই ৰাখিছোঁ এইটো কাৰণেই কাৰণটো হ'ল তুমি ভক্তিক ৰাখিব লাগিব আৰু যদি ভক্তিক তুমি নাৰাখা তেতিয়াহ'লে কলিৰ কোঁড়াল গ্ৰাসত পৰি জীৱবিলাক অধৰ্মী হৈ যাব পৃথিৱী ৰখাতললৈ যাব এবাৰতো গৈছিলেই গুৰুজনাই সিদ্ধান্ত দিছে পূৰ্বকালে ইটো ৰাজ্যে নাছিল ভকতি নানাদেৱ পূজা মাত্ৰ আচৰে সম্প্ৰতি নানাদেৱ পূজ নকৰয় বলিদান শংখ স্বাগ মহিষকাতৈ অসংখ্য পূৰ্বতে এই ৰাজ্যত ভক্তি নাছিল আৰু নাছিল কাৰণেই ভক্তিৰ বিপৰীতে এটাই আছিল নানা দেৱ পূজন কৰয় বলিদান নানা দেৱ দেৱতাক পূজা অৰ্চনা কৰা বলি বিধান প্ৰক্ৰিয়াটোহে প্ৰচলন আছিল ভক্তি নাছিল আৰু সেইকাৰণে বসুমতিৰ নিচিনা মহাভক্তই হিৰণ্য কশিপুৰৰ ভাতৃ হিৰণাক্ষৰ দ্বাৰা অপমানিত হ'ব লগা হৈছিল লাঞ্চিত বঞ্চিত হ'ব লগা হৈছিল সাগৰৰ অটল গহ্বৰত নি কিৰণাক্ষই বসুমতীক লুকুৱাই ৰাখিছিল নিজৰ পত্নী কৰিবৰ বাবে আৰু ভগৱন্তই বসুমতীৰ কাটৰ আহ্বানত সন্তুষ্ট হৈ বৰাহ ৰূপ ধাৰণ কৰি ভক্তক উদ্ধাৰ কৰিছে দুষ্টক দমন কৰি এতিয়া এবাৰ তেনেধৰণে বসুমতী ৰখাতললৈ যাব লগা হৈছিল উধক তুমি যদি ভক্তিক সেই ধৰাধামত জীৱৰ মাজত প্ৰচাৰ কৰি নুফুৰা তেতিয়াহ'লে সেই বসুমতিৰ তেতিয়া নিচিনা অৱস্থা হ'বলৈ বৰ বেছি সময় নালাগিব এনেধৰণে প্ৰকাশিত হৈছে অধৰ্মে পিৰিবে লোক যাইবে অধৌগতি জীৱবিলাক অধুগতি যাব অধৰ্মৰ দ্বাৰা প্ৰভাৱিত হৈ জীৱবিলাক অধৰ্মী হ'ব অধৌগতি যাব সেইকাৰণে তুমি অধৰ্মী জীৱক অধুগতিৰ মুখৰ পৰা পৰম গতিৰ দিশেৰে আগবঢ়াই নিবৰ বাবে ভক্তিক ৰক্ষা কৰি তুমি সংসাৰত থাকিব লাগিব ধৱ তুমি মোৰ লগত যাওঁ যাওঁ কৰি নাথাকিবাচোন যদি তোমাৰ কিবা মনত সংশয় আছে জানিব লগা আছে তুমি মোক সোধা মই তোমাৰ প্ৰত্যেকটো সংশয় দূৰ কৰি দিম আৰু মাধৱ গুৰুজনাই সেই সংশয় দূৰ কোনে কৰিছে বুলি কৈছে নামঘোষা শাস্ত্ৰত সুন্দৰভাৱে তত্ব প্ৰকাশ কৰিছে শংকৰ শুদ্ধ মত ঈশ্বৰ ভক্তিৰ তত্ত্ব প্ৰচাৰিলে শাস্ত্ৰসাৰ জানি ইহাংক নজানি মোৰহে জীৱিকাৰ অৰ্থে ফুৰে আপোনাৰ মহত্ব বসানী ই পৰম তত্ত্বটো পৰম জ্ঞানৰ সন্ধান দিলে কৃপালু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনে শংকৰে শুদ্ধ মত শংকৰদেৱে শুদ্ধ মতটো দিছে শুদ্ধ মতটো কি ঈশ্বৰ ভক্তিৰ তত্ব ঈশ্বৰক যে ভক্তি কৰিলেহে জীৱৰ মংগল সাধন হ'ব এই পৰম তত্বটো শংকৰদেৱে শুদ্ধ ৰূপত প্ৰকাশ কৰিছে আৰু ইহাংক শাস্ত্ৰ সাৰ জানি শাস্ত্ৰৰ সাৰ তত্বটো উদ্ধাৰ কৰি আমি জীৱৰ বাবে প্ৰকাশ কৰিছোঁ তাৰপাছত ইহাংক নজানি মূৰহে এই কথাটো নজনাকৈ মূৰ্খসকলে জীৱিকাৰো অৰ্থে পুৰে আপোনাৰো মহত্ব বসানি কাৰ শ্ৰাদ্ধ কোনে কৰে কোনে কৰি খায় ই ব্ৰাহ্মণৰ জীৱিকাৰৰ মাত্ৰ উপায় এতিয়া শ্ৰাদ্ধ পিণ্ড কোনে কৰে কোনে খাব শ্ৰাদ্ধ পিণ্ড ব্ৰাহ্মণসকলৰ জীৱিকাৰ উপায় বুলি কৈছে শ্ৰাদ্ধ কৰিবলৈ আহিলে ব্ৰাহ্মণে কি পায় ভোজনী পায় ভোজনীত কিমান লাগিব আপোনালোকেতো জানেই কিমান কিমান দি পঠাব লাগে এই ব্যৱস্থাখিনি শংকৰ গুৰুজনাই দিয়া শুদ্ধ তত্ত্ব বুজি নলয় বুজিবলৈ চেষ্টা নকৰি শ্ৰাদ্ধ পিণ্ড মুণ্ডন ভোজনী আদিবিলাকৰ পাছত দৌৰি দৌৰি আমি যিবিলাকে জীৱিকাৰ পথটো উলিয়াই লওঁ সেইবিলাকক সাক গুৰুজনাই কৈছে ইহাংক নাজানি মূৰ্হে মানে সেইসকলকে মূৰ্খ বুলি কৈছে আৰু তাৰ ভিতৰত আমি প্ৰাণজিত নামৰ শৰীৰটোৱেও যদি চিন্তা কৰোঁ যে ভাগৱতৰ দৰে এটা উত্তম পন্থা যদি আমি আশ্ৰয় কৰোঁ তেতিয়াহ'লে ঘৰখন সুন্দৰকৈ চলি থাকিব পাৰিম আজি ধেমাজিলৈ আহিছোঁ মৰিধল গাঁৱলৈ মৰিধলৰ মাজ মাজগাঁৱলৈ আহিছোঁ গতিকে ইয়ালৈ আহোঁতে আমি যদি যোগাযোগকৰ্তা বাপকেইজনৰ লগত আলোচনা কৰোঁতে কৈছিলোঁ বোলে বিছ হাজাৰমান দিব লাগিব তেতিয়াহ'লে আমিও সেই গুৰুজনাই কোৱা শাস্ত্ৰসন্মতে মূৰ্খৰ শাৰীতেই পৰিম শংকৰে সংশয় চেদি শাস্ত্ৰৰ তত্ত্বক ভেদি প্ৰচাৰিলা কৃষ্ণৰ ভকতি টাংক এৰি কি কাৰণে আনক বোল বোলয় গুৰু কিনো লোক মহামূৰ্ঘমতী শংকৰদেৱে শাস্ত্ৰৰ তত্ব ভেদ কৰি সমস্ত জীৱৰ মংগলৰ বাবে সংশয় ছেদ কৰিছে আৰু তাকে যদি আপুনি মই আশ্ৰয় নকৰোঁ গুৰু হিচাপে তেতিয়াহ'লে আপুনি মই কিনো লোক মহামূৰ্খ মতী চোৱাচোন মানুহবিলাক কিমান মহামূৰ্খ শংকৰ গুৰুজনাই দিয়া কীৰ্তন দশম ঘোষা ৰত্নাৱলী নপঢ়িলে আপুনি মই জীৱনটোৱে চলাব নাজানো যদি নামঘোষাক বাদ দিওঁ তেতিয়াহ'লে জীৱনটো অসাৰ কোটি কোটি ঘূৰৰ অপৰাধ নীতিয়া ক'ত আছে নামঘোষাত মই দৰাচাৰ কেৱলে তোমাৰ ক'ত আছে নামঘোষাত আজি মূৰৰ গৃহ তীৰ্থটো অধিক পবিত্ৰ ভৈলা শেষ যিহেতু সাক্ষাতে জগতৰ গুৰু আপুনি ভৈলা প্ৰৱেশ শ্ৰাদ্ধ পিণ্ড হয় আশীৰ্বাদ ক'ৰ পৰা দিয়ে নামঘোষাৰ পৰা যদি নামঘোষা লিখা গুৰুজনাকে আপুনি মই নামানো তেতিয়াহ'লে আশীৰ্বাদটো দিয়াৰ অধিকাৰ ক'ত পালোঁ আশীৰ্বাদ নামঘোষাৰ পৰা দিলোঁ উপদেশ নামঘোষাৰ পৰা দিলোঁ উপদেশ ভাগৱতৰ পৰা দিলোঁ পাঠ কৰিলোঁ কীৰ্তন গ্ৰন্থ কিন্তু মানি নল'লোঁ তাৰ এটাও নিয়ম তেতিয়াহ'লে আমাক এই শাস্ত্ৰই মহামূৰ্খ বুলি গালি ফুৰি আছে কীৰ্তন দশম ঘোষা ৰত্নাৱলীক বাদ দিলে অসমীয়া সমাজ কেতিয়াও পূৰ্ণাংগ হ'ব নোৱাৰে থেৰু চিঘা অসমীয়া জাতি একেবাৰে পংগু সেইকাৰণে আমি প্ৰত্যেকটো কথা চিন্তা কৰিব লাগিব ভাল ধৰণে আমাৰ যুৱ সমাজৰ মাজত কিছু কিছু চিন্তা আছে যে কীৰ্তন দশম ঘোষা ৰত্নাৱলী পঢ়াটো শুনাতো এই বুঢ়া বুঢ়ীবিলাকৰহে কাম আমাৰ এতিয়া চাকৰি কৰিব লাগে ধন ঘটিব লাগে যদি এইবিলাক আমাৰ কাম এতিয়াই নহয় আমাৰ যদি পঞ্চাছ বছৰ হয় চাকৰিৰ পৰা অৱসৰ লোৱাৰ পাছত চিন্তা এটা কৰি চাম যদিহে বয়সটো হয় যদি চাকৰিৰ পৰা অৱসৰ লোৱাৰ পাছতো আৰু এটা চাকৰি কৰিব পৰা বয়স থাকে তেতিয়াহ'লে আৰু এটা কৰিবলৈ মনটোহে থাকে আমাৰ পঁয়ত্ৰিছ বছৰ চল্লিছ বছৰ বিছ বছৰ চাকৰি কৰি যি ধন পালোঁ সেই ধনেৰে আপুনি মই পৰিয়ালটো পোহপাল দিব নোৱাৰিলোঁ আৰু লাগে আৰু লাগে কিন্তু যিমানেই ধন নাপাওঁ কিয় যদি খৰচ কৰিবৰ বাবে আপুনি মই জ্ঞানটো লাভ নকৰোঁ তেতিয়াহ'লে কোটি টকা থাকিলেও আপুনি মই একো কৰিব নোৱাৰোঁ শাস্ত্ৰই কৈছে এককুণ লগে অনে নাজানি মুসৱে ধনসান চিথৱে এতিয়া এজন যুৱকে দহ হাজাৰ টকা আগবঢ়াইছে কোনো কোনোৱে এহেজাৰ টকা কোনো কোনোৱে দহ টকা কোনো কোনোৱে পঞ্চাছ টকা কোনো কোনোৱে এশ টকা এতিয়া শাস্ত্ৰই কৈছে একক গুণ লগাইলে অনন্ত গুণ হয় তুমি উপাৰ্জন কৰিছা দিনটোত হাজিৰা কৰি তিনিশ টকা তাৰ পৰা তুমিতো তিনিশ টকাই দি দিব নোৱাৰা কাৰণ তোমাৰ পৰিয়ালটো চলিবলৈ লাগিব গতিকে তাৰে তুমি দহ টকা যদি নামঘৰলৈ ভকতৰ সেৱাৰ বাবে আগবঢ়োৱা যিজনে এক লাখ টকা দৰমহা পাই দহ হাজাৰ আগবঢ়াইছে সেই দহ হেজাৰ আগবঢ়োৱাজনে যিমান পুণ্য পাব তিনিশ টকাৰ দহ টকা আগবঢ়াজনো সমানেই পুণ্যগৰাকী হ'ব ভাবিব নালাগে তেওঁ দহ হাজাৰ দিছে কাৰণে বেছি পুণ্যগৰাকী হ'ব বোলে মই দহ টকা দিছোঁ কাৰণে কম পুণ্য গৰাকী হ'ম এনেকুৱা নহয় ভক্তিত সকলোৰে সমান পুণ্য গৰাকী হয় মাত্ৰ ভাৱনাটো শুদ্ধ ৰূপত আমি আশ্ৰয় কৰিব লাগিব তাৰপিছত উদ্ধৱক সুধিছে যে কিবা সংশয় আছে যদি সোধা মই তোমাক উত্তৰ দিম ইৰা মহুৰ বচন ইটো নচাৰী বা তুমি শ্ৰৱণ কীৰ্তন প্ৰবৰ টায়া থকা মই তোমাক থাকিবলৈ কৈছোঁ ধৱ তুমি ইয়াত থাকা মোৰ বাক্য তুমি ৰক্ষা কৰি এই ধৰাধামত থাকা থাকি কি কৰিবা শ্ৰৱণ কীৰ্তন প্ৰৱৰ্তায়া থাকা তুমি তুমি ইয়াত থাকি এটাই কাম কৰিবা সেইটো হ'ল জীৱৰ মাজত মোৰ নাম গুঞ্জক শ্ৰৱণ আৰু কীৰ্তন মহাভক্তি যদি তাকে আশ্ৰয় নকৰা ভকতি নভৈলে ভূমি জাইবে ৰস মোৰ আজ্ঞাপালি আৰু শিহু মহাবল সেই মহাভতী শ্ৰৱণ কীৰ্তন মহাভক্তি আশ্ৰয় নকৰিলে পৃথিৱী ভূমি মানে পৃথিৱী পুনৰ ৰখাতললৈ যাবলৈ বেছি সময় নালাগিব এতিয়া ভগৱন্ত পুৰুষৰ এই চিন্তাধাৰাৰে আগবঢ়োৱা কথাখিনি গুৰুজন বস্তুৱে একাদশ স্কন্ধত পদবন্ধে আগবঢ়াইছে আৰু সদৌ শেষত যিটো কথা প্ৰকাশ কৰিলে উধৱৰ আগত যে সেই উধৱ তুমি শুনাচোন ৰামে জ্ঞান কৰে মই ভকতি কঢ়িলোঁ কেদ ভকতি পৰম পন্থ দিলোঁ পৰি ছেদ মই তোমাক ইতিমধ্যে তিনিটা কথা ক'লোঁ এক হ'ল জ্ঞানমাৰ্গ দুই হ'ল কৰ্ম মাৰ্গ তিনি হ'ল ভক্তি মাৰ এই তিনিটাৰ ভিতৰত ভকতি পৰম পন্থ দিলোঁ পৰিচ্ছেদ পৰি মানে চিনাকি কৰি দিয়া বা পৰিচয় কৰাই দিয়া ভক্তিয়ে হ'ল তিনিওটা পথৰ ভিতৰত শ্ৰেষ্ঠ পথ তোমাক মই চিনাকি দিছোঁ নাহিকে উত্তম গতি ভকতিত পৰে নিষ্ঠে কহোঁ ভকতিহে মোকবৈশ্য কৰে মোৰ কৃপালাভৰ বাবে ভক্তিৰ বাহিৰে দ্বিতীয়তা উত্তম পথ নাই সেইকাৰণে আপুনি আমি ভাগৱত শাস্ত্ৰৰ সিদ্ধান্ত অনুসৰি যাগ যজ্ঞ পূজা পাতল দান দক্ষিণা শ্ৰাদ্ধ পিণ্ড হোম ব্ৰত তীৰ্থ স্নান কৰ্ম মাৰ্গ জ্ঞানমাৰ্গ হ'ল যম নিয়ম আসন প্ৰাণায়ম ধ্যান ধাৰণা প্ৰত্যাহাৰ সমাধি এই আঠটা দৰ্শন এনেকৈ জ্ঞান মাৰ্গ আৰু কৰ্মমাৰ্গক আশ্ৰয় যদি কৰোঁ ঈশ্বৰৰ পূৰ্ণ কৃপা লাভ কৰিব নোৱাৰিম ভাগৱতে আমাক সিদ্ধান্ত দিছে আৰু ঈশ্বৰৰ পূৰ্ণ কৃপা লাভৰ বাবে ভাগৱন্ত ভাগৱতে দিয়া সিদ্ধান্তটো হ'ল নাহিকে উত্তম গতি ভকতিত পৰে অৰ্থাৎ ভকতিয়ে হ'ল শ্ৰেষ্ঠতম মাৰ্গ ভক্তি শ্ৰেষ্ঠ মাৰ্গ বুলি উধবে বুজি পালে কাণেৰে শুনা পালে শুনা পোৱাৰ লগে লগে উদ্ধৱে কি কৰিছে ইৰামে ভকত পৰে আন নজানিবাসখী হেন শুনি উধবে মুচিলা দুয়ো আশী দুয়ো মানে দুটা আশী মানে চকু দুইটা চকুৰ পৰা ওলোৱা চকু পানী মচি মচি উদ্ধৱে ভগৱন্তই দিয়া উপদেশত অকণমান আশ্বস্ত হ'ল আশ্বস্ত শান্তি অনুভৱ কৰিছে আৰু চকু পানী মচি ল'লে মচি লৈ ৰামে কৃষ্ণৰ চৰণ চাই তেজিলা নিশ্বাস গদ গদ বাইকে বুলিলে লা লাখে লাখ মানে লাহে লাহে গদ গদ মানে থোকাথুকি সৰু ল'ৰা এটাই যেতিয়া কান্দি থাকে তাক যেতিয়া পিতৃ মাতৃয়ে নাকান্দিবি ধমকি দি দিয়াৰ লগে লগে সেয়াৰ তাৰ কান্দোনটো বন্ধ হয় সঁচা কথা কিন্তু মাতটো থোকাথুকি হৈয়ে থাকে সেই কথাটোকে প্ৰকাশ কৰিছে যে কৃষ্ণৰ উপদেশত উদ্ধৱে কান্দিবলৈ এৰিলে কিন্তু মাতটো তেতিয়াও থোকাথুকি হৈ আছে আৰু থোকাথুকি মাতেৰে কৈছে সেই প্ৰভু হে প্ৰাণ বন্ধু মুকলিও বুজাই ঋষি সমস্ত কিয় একমতি নাই হে প্ৰাণবন্ধু কৃষ্ণ তুমি মোক কোৱাচোন